Silonijaan Hakrazanot, Behot Poriman of Ganja Zodo, Silonijaan Hakrazanot, Unsolis Namras de Gai Potatoka, Hantipur, Borpotar, Arokitan, Naka, Talasit, Talasisola, a contract or passport, Bodir, Gupon, Sambar, Borai, Akotor Picket Ganja, Lukwayana, Obosar, Arkeo, Drakorise, Mot, Ato Quintal Ganja. আৰক্ষীৰ গোপন খবৰ ভিত্তিত বোকাজান মহকুমা আৰক্ষীৰ বিষয়া জন দাসৰ নেতৃত্বত শান্তিপুৰ বৰপথাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপেন বৰুৱা আৰু সহযোগী আৰক্ষীৰ নেতৃত্বত চলিছিল এই অভিযান গাঞ্জাখিনি ডিমাপুৰৰ পৰা হাৰিয়ানাৰ বাৰাণসীলৈ HR38XA0093 নম্বৰ এখন ট্ৰাকৰ সৰবৰাহৰ চেষ্টা কৰিছিল গাঞ্জাখিনি আনুমানিক ৰাষ্ট্ৰীয় মূল্য প্ৰায় লক্ষাধিক টকা হ'ব বুলি আৰক্ষীৰ পৰা জানিব পৰা গৈছে আৰক্ষীয়ে আটক কৰিছে গাঞ্জা সৰবৰাহ কৰাৰ লগতে জড়িত ট্ৰাকখনৰ চালক হৰিয়ানা সেৱা সিং নামৰ লোকজনক